দুঃখবশতঃ আজি মানুহ নাই আমাৰ কেমেৰাটো ধৰা স্বাগতম জনাইছো। তো আজিৰ ভ্লগটো কি হয় একদমে গম নাপাওঁ, কাৰণ আজি মানে একো কাম চাম নাই, একো যাব লগা নাই, ক'তো ক'তো কাম নাই, এতিয়া কামটো ওলাব নোৱাৰি বস্তুটো হৈছে তেনেকুৱা ধৰণৰ। এতিয়া কাম আমি কিবা এটা কৰিব লাগিব, কিবা এটা বিচাৰিব লাগিব আজিৰ ভিডিঅ'টোৰ কাৰণে। দেখা যাওক বাৰু, এতিয়া শুই উঠিলে আপোনাৰ বাজি আছে, আপোনাৰ গাইছ অলপ দেৰি হ'ল উঠোঁতে, 9:30 বাজি আছে। এতিয়া আপোনাৰ সাৰ মই বহুত জল্দি পাই যাওঁ, 5:00 বজাত সাৰ পাই যাওঁ, কিন্তু তাৰপিছত মোবাইলটো টিপি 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 থাকোঁতে আপোনাৰ বাজি যায় 9:30 বাজি গ'ল আৰু আজি। বাৰু যি নহওক, এতিয়া মুখ চুখ ধুম, মুখ চুখ ধুই ফ্ৰেছ হৈ অলপমান ওলাই যাম। এনেই সৰু সুৰাকৈ কাম আছে, ইমান একো হেৰি নাই বাৰু, কামটো ওলাব লাগিব, উপায় নাই। তো অলপমান যাওঁ, গৈ আহিম, তাৰপিছত বিয়া এখন আছে গাইজ, মানে বিয়াৰ পিছত এনেকৈ বিয়া খাইছোঁ, এনেকৈ বিয়া খাইছোঁ, নিজৰ বিয়াৰ পিছত বেলেগৰ বিয়া খাইছোঁহে খাইছোঁ, আৰু নিজৰ বিয়াখনততো খাব পৰা নাই, তাৰপিছত এনেকৈ বিয়া খাইছোঁ, খাইহে আছোঁ। বাৰু আজি এতিয়া ওলাই যাওঁ, বাকী এতিয়া আমাৰ ফ্ৰেছ চ্ৰেছ হৈ লওঁ, চাহ তাহ খাওঁ, ঘৰত কোনো নাই, চাহটো নিজে বনাই খাব লাগিব, তো চাহ তাহ খাই ওলাই যাম। অ'কে, চাহটা হৈ গ'ল, চাহটা বনাই লৈ ফেলে আছে আপোনাৰ ৰেড টি আৰু বিস্কুট, মানে আমাৰ গাঁৱৰ ভাত ক'বলৈ লাল চাহ আৰু বিস্কুট, লাল চাহ আৰু বিস্কুট খাম, আৰু তাৰপিছত অলপমান দেৰিকৈ ভাতটো খাম বাৰু। ৰাতিপুৱা ভাতটো খাব লাগে গাইছ, কাৰণ ৰাতিপুৱা ভাতটো খালে আপোনাৰ গেষ্ট্ৰিকটো কমকৈ হয়, প্লাছ নহয় ক'ব গ'লে, তো এইটো অলপমান খাওঁ, তাৰপিছত ভাতটো খাম, তাৰপিছত আমি কামত ওলাই যাম, কাৰণ খোৱা লোৱা কামটো আকৌ তাৰপিছত বেলেগ কাম। প্ৰথমতে পেট পূজা, পেটটো শান্তি থাকিলেহে বডিটো শান্তিত থাকিব। খাই লওক দিয়ক। অ'কে গাইছ, তো এতিয়া চাহ তাহ অলপমান বাহিৰত বহিছোঁ, কাৰণ ৰাতিপুৱা উঠি অলপমান ৰ'দত বহিলে কিবা এটা ভাল লাগে, আৰু অলপ ৰ'দত বহিবও লাগে, কিন্তু এইটো ৰ'দ নহয় যোনটো আপোনাৰ একদম ৰাতিপুৱা ধৰক এই 6:30-5:30 যি মানে ৰ'দটো যে ওলায় সেইটো বেছি ভাল, এইটোতো বাৰু কথা নাই, কিন্তু সেইটো বহুত বেছি ভাল। তো ৰাতিপুৱা উঠিব পাৰিলে ভাল, সাৰটো পোৱা যায় কিন্তু উঠি অহা নাযায় হেলাহাতে। তো বাৰু যিয়ে নহওক, এতিয়া অলপ বহু বহি কিনে অলপমান পিছত এই লগৰটো আহিব, নীতিশ আহিব, আহি গ'লে আমি যাম পাঠশালাত, কিবা কাম এটা ওলাল তাৰমানে এতিয়া, তো ধুনীয়াকৈ কামটো কৰিম, ভ্লগটো কণ্টিনিউ কৰিম, অলপমান বহিলোঁ ইয়াতে। আৰু আমাৰ এইবোৰ পাৰ দেখিছে ঘৰকেইটা, পাৰৰ ঘৰকেইটাহে আছে, পাৰকেইটা ঘৰত নাথাকে, ক'ৰবাত ঘূৰি ঘূৰি উপল কৰিলে ক'ত ক'ত থাকে হিচাপ নাই, নাই এতিয়া দেখা নাই। অ'কে গাইজ, এতিয়া মোৰ নীতিশে আমি দুইটাই ওলাই আহিছোঁ, আৰু বিশেষ একো তেনেকুৱা একো কাম নাই আজি। এতিয়া প্ৰথম কামটো আমাৰ হৈছে নীতিশৰ বাইকত তেল ভৰোৱা, আমাৰ ঘৰৰ ওচৰতে পেট্ৰল পাম্প আছে, কিন্তু আমি 3 কিলোমিটাৰ দূৰত গৈ তেল ভৰাম, সেইটো এটা আমি কাম ওলাই লৈছোঁ। আৰু ছেকেণ্ড কামটো হৈছে মোৰ অলপমান বেংকত কাম আছে, কামখিনি কৰি আকৌ আহিম ঘৰত, তাৰপিছত আমি যাম বিয়া খাবলৈ গাইজ, তো বিশেষ একো কাম নাই আৰু তাই সেইখিনি আছে। তো পাঠশালা গ'লোঁ, পাঠশালা গৈ আহিলোঁ ঘৰ, ঘৰ আহি কিনে কি হ'ল মানে আপোনালোকৰ বৌ অহা কথা আছিল, অহাকালি ৰাতিপুৱা অহা কথা আছিল, তো অহাকালি তাই আহিলে হয়, নিজে আহিলে হয়, তাৰপিছত মই এইখিনিৰ পৰা লৈ গ'লোঁ হয়, 5:00 বজাত আমিলে, 5:00 বজাৰ পৰা মই লৈ গ'লোঁ হয় ঘৰলৈকে। তাৰপিছত বৌ ক'লে যে আজি যাওঁ মানে কালিয়ে যাওঁ, মই ক'লোঁ নহ'লে আজি আহি যোৱা, তাৰপিছত তাই ক'লে কি তুমি অলপ আহিবা নেকি আগুৱাই, যদি আহা আজিয়ে গুচি যাম, মই ক'লোঁ আৰে তুমি আহা মই গৈছোঁহে, তো তেনেকৈ কোৱাৰ পিছত তাইও ঘৰৰ পৰা ওলাইছে, ময়ো এইফালৰ পৰা ওলাইছোঁ আপোনাৰ। এতিয়া আমি নলবাৰী সেইখিনি মানত লগ পাব লাগে এটা অনুমান, আৰু য'ত পাওঁ তাই যদি আগতে নলবাৰী আহি পায় বা এইফালে যদি বেছি আহি যায় মুঠতে য'ত লগ পাওঁ তাতে তাইক ষ্টপেজত ৰখি দিব কম, তো যেনেকৈ মিলে আৰু ফোন কৰি ল'ম, তেনেকৈ মিলাই তাইক লৈ আহিম। তাৰ আগতে আমি মানে গাড়ীখনৰ খোৱা লোৱাটো কৰাই ল'ব লাগিব একদম, সেইটো একদম মেইন, নিজেতো খাই লৈ ফিৰি থাকিলে নহ'ব, গাড়ীখনটো খাব লাগিব, গাড়ীখনকো খোৱাব লাগিব গাইজ। তো ইয়াতে গাড়ীখনক কিবা এটা খুৱাই লওঁ ৰ'বক, কিবা মানে ইয়াৰ খানা এটাই দিয়ক পেট্ৰল, তাৰ বাহিৰে বেলেগ একো নাখায়। অ'কে গাইজ, তো আহি গ'ল আপোনালোকৰ বৌ, আৰু লৈ ল'লো তাইক, তো মানে কৈছোৱে তাই অহাকালি অহা কথা আছিল, অহাকালি গ'লেতো তাইক মই ইমান নিব নাহিলোঁ ইমান দূৰলৈকে, দূৰলৈ বহুত বেছি হানি অলপমান আগুৱাই আহিছো বাৰু তাক লৈ কিনে, এতিয়া আমি গৈছোঁ ঘৰলৈকে, আৰু কালি গ'লেতো ডাইৰেক্ট আপোনাৰ ক'তো নামি লয় মিছ নকৰে বুলি আকৌ ঘৰত গ'লে, কিন্তু গাইজ ঘৰ পাই আৰু মিছিও মেছেজ আহি যায় আৰু লাহে লাহে। আৰু এতিয়া আমি গৈছোঁ, গৈ কিনে আপোনালোক কৈছোৱে আমাৰ আজি এখন বিয়া আছিল, তো আমাৰ ঘৰৰ ওচৰতে বিয়াখন, তো তাইকো লৈ যাম বিয়া চাহ খাবৰ কাৰণে নতুন বোৱাৰীলৈ, চবে কৈছে নতুন বোৱাৰীক লৈ আহিবা আৰু বিয়া খাবলৈ, সিহঁতৰ বোৱাৰী মোৰ তিৰি মোৰ মিছেজ, আজি বোলো পোহৰটো ঠিকে আছিল, আজি মজা আহিল বনাব পাৰা গ'ল হয়, কিন্তু
দুখ বখত আজি মানু নাই আমাৰ কেমেৰাটো ধৰা আৰু মানে বেছি মানে এক্সপ্ৰেশন দি ৰিল বনাব নোৱাৰো যিটোকে আমি খুজকাৰা ৰিল বনাও খুজকাৰি শ্লো মোচন আৰু কিবা দেখিব নৰ্মেল কিনি বনাব পাৰো বাকী আৰু এক্সপ্ৰেশন দিয়াখিনি বনাব নোৱাৰো তো মানুহজন থাকিলে ভাল আছিল এতিয়া পোহৰো আছিল আজি সোনকালে গৈ পাম ঘৰ কিন্তু বাৰু যিয়ে নহওক আমি ঘৰলৈকে সোনকালে সোনকালে যাওঁ আৰু ओके गाइस तो आमी एते आही पलो टिहु अलप पछत पाइजाम घर किंतु तार अगोटे आमी दुटा होरु अपडेट दिदिम होरु नय अलप मान डागरे अपडेट मय गिवअवेर कथा तो कइसिलु इंस्टाग्राम मय जदि कोनाय फलो करे गम पाबो इंस्टाग्राम स्टोरी दिखिने कइसिलु एटा गिवअवे करिम एटा बहुत अगोटे अपनार 15000 सब्सक्राइबर ठाकुर एटा करिसिलु गिवअवे तार भेत किंतु करा हुआ नाय हेकने एटा भाबिसु जिउके 50k सब्सक्राइबर कंप्लीट होगल 50000 सब्सक्राइबर होइगुल आमार তো হে না বিষয় এটা গিভ অ্যাওয়ে করিম আর গিভ অ্যাওয়েটো এনেকা করিম যেন মানে কোনবা এটা ধর গিভ অ্যাওয়ে উইনারটো কব নরম কোন হয় হয়তো কোনবা লড়া হবে কোনবা সোয়ালি হবে তো এনেকা বস্তু করিম কিন্তু বস্তু লড়াই ভালো ইউজ করব পারে সোয়ালি ভালো ইউজ করব পারে তো হেই কারণে অলপমান ভাবি চিন্তি আছো লোক কিবা ভালে দিম বড় মানে না মানে কি কিবা অল ভালে দিম মানে মোর মানে হেই অনুযায়ী আর যেন যিমানখিনি পারো তেনেকা নরমাল আর ইমান হেভিও নয় কিন্তু ইমান হেইও নয় মানে ভাল কিবা এটা দিম হেইটো গোল কিন্তু গিভ অ্যাওয়েটো আপনার এতিয়া নহয় ধরক কেইদিনৰ পিছত কিন্তু গিয়েৱেৰ আগতে আপোনাৰ আহিব কিউ এন এ তো কিউ এন এটো বহুত আগতে কৰিছিলোঁ মানে মনতে নাই লাষ্ট কেতিয়া কৰিছিলোঁ আপোনাৰ 3.5 বছৰমান আগতে কৰিছিলোঁ তো সেইটো গ'ল কিউ এন এ ভিডিঅ'টো এতিয়া আগতে কৰিম তাৰপিছত গিয়েৱেৰটো হ'ব তো কিউ এন এ ভিডিঅ'টো যেনেকৈ চবে কিউ এন এ এটা নাম দিয়ে তো আমি সেনেকৈ কিউ এন এটা নাম দিম তো আমি দুইটাই একেলগে বনাম কিউ এন এ ভিডিঅ'টো আৰু কিউ এন এ ভিডিঅ'টো চাগে কমিউনিটি পোষ্ট এটা দিম ইউটিউবত তো সেইটো আপোনালোকে তাতে একদম যি ইচ্ছা থাকে সুধিব পাৰে যি ইচ্ছা মানে কি আৰু আমি যিখিনি পাৰোঁ সেইখিনি কওঁ আৰু আপোনালোকৰ যি মনত আছে প্ৰশ্ন আমাৰ কাৰণে দুইটাৰ কাৰণে তাৰমানে দুইটাকে সুধিব পাৰে আপোনালোকে তো সেইটো সুধিব পাৰে ধৰক কালি নহ'লে তাৰ পৰৱৰ্তী ভিডিঅ'টোত সেইটো মানে হেৰি কৰি দিম মই কি বুলি কয় দি দিম তো কমিউনিটি পোষ্টটো দি দিম ভিডিঅ'টো আপডেট দি দিম ভিডিঅ'ত ডেছক্ৰিপশ্যনতো আপোনালোকে সুধিব পাৰে বা সেই কমিউনিটি পোষ্টটোত গৈ কিনেও তাতে সুধিব পাৰে তো গাইজ বাপরে বাপ একেবারে গোটেখিনি কথা কই দিলো বুঝি পাইছেন আপনাদের যদি বুঝি পান একবার রিপিট করে শুনিবছেন আর যদি তো গাইজ সেটা যাম বিয়াখন খামি তাই আর মাঝে মাঝে বেশি দিয়ে পানি শুনে খাইলো আহো জানো কি আর যে কোনা তাই বিজাল ধরে মূল লোকটো গাইজ বিজাল ধরে ওই গাইজ আমি আহি পালো ঘর আর ঘর পুরো সাফ চিকন করে রাখিছো মই রাখা নাই বুলি কো সি সোয়া আলনা তুমি সোয়া আলনা হে ইতে ফুলা পড়ে ইতে নতুন রেসিপি নিল পুরন কি অলপমান কি কি কবাল ছিল রে দেখবা হে ইজ ইট হিয়ার পুরন কি দাও সরম তে তেরগু ও তে তেরগু লাড়া নে তো কালি হাসি আজি বুয়া সাফা ওরা নে এই যে থিরি উতোয়া হেতু লেটার বলে নকয় আৰু এটো নেচারাল দিঠি হাগিছে এটো নেচারাল তুমি নাজানা এব ইংলিশ মিডিয়ামত যে নাজানা এব তো গাইস বাৰু যে নহওক আমি এতিয়া অলপমান ওলাই যাম ইহঁতে যাব বিয়া খাব মই যাম অলপমান কিবা কাম আছে কামখিনি কৰি আহি ভক্ত খতম কৰিম ওকে গাইস আমাৰ ইলিয়াস এতিয়া আমাৰ ফগ লাইট লগাব ভালকে কৈ দিলোঁ হাহি চাইছোন তার মুখত দেখো কিবা ভিডিওটো করবা দিছা মই কি হবে আপনি তো ভিডিও বনাই থাকে মই হে এ কবা লাগব রিফালে থাকি নাকি মারা ফালে কো হাই গাইস হাই গাইস ও এটা এ আর গাইস মোর বাইকনত যোনটো ফগ লাইট লাগিছে সেম এই ফগ লাইটটো এইখন বাইকটো লাগিব এইখন আমার মানি করবে ফট বাগালি কিবা গইছে কিবা করিব তো এখানে উলাই আইছিল এটু হইছে কামটো গুলি করি দে ভালকে গুলি করবি এটা সাবি ফালি ফাল হলি গুলি হ্যাঁ ওলে যাব গুলি ফলো কৰিব তো সকলোকে লগ পাম নেক্সট ভ্লগত টিল দেন সকলোকে ভালকে টাটা বাই বাই